চীনাকোনা সমবায় সমিতি লিমিটেডৰ বিশেষ সাধাৰণ সভা সোমবাৰে সম্পন্ন হয়। ওদালগুৰি জিলাৰ সোণালী জয়ন্তী বৰ্ষ গৰকা চীনাকোনা সমবায় সমিতিৰ আজি বছৰেকীয়া বিশেষ সাধাৰণ সভাখন সমিতিৰ সভাপতি অমৃতপুৰৰ সভাপতিত্বত চীনাকোনা সমবায় সমিতিৰ প্ৰাংগণত অনুষ্ঠিত হৈ যায়। সাধাৰণ সভা 2023-2024 বৰ্ষৰ বাবে নৱনিৰ্বাচিত সমিতিখন ঘোষণা কৰা হয়। বিশেষ সভাত সম্পাদক মন্টু শইকীয়াই বছৰেকীয়া প্ৰতিবেদন পাঠ কৰাৰ লগতে আগন্তুক বৰ্ষৰ বাবে বাজেট প্ৰস্তুত কৰে। 400+ অংশীদাৰে উপস্থিত থকা সাধাৰণ সভাত সমবায় সমিতি বিষয়া, কৰ্মচাৰী, ৰিটাৰ্ণিং বিষয়া টংকেশ্বৰ চহৰীয়া, অবজাৰ্ভাৰ ৰঞ্জন কুমাৰ বৰুৱা আৰু কনিষ্ঠ পৰিদৰ্শক সঞ্জয় চৰকাৰ আদি উপস্থিত থাকে। নৰ্থ ইষ্ট লাইভ টুডে, খৈৰাবাৰী। কি আছিলে মানে সাধাৰণ সভাৰ কেইটামান নিয়ম আছে, মানে সেই ধৰণে নতুন কমিটি ঘোষণা আজি যোৱা 12 তাৰিখতে আমাৰ হেৰি নমিনেশ্যন হৈ গৈছে। আৰু আজি 2023-2024 বছৰ এই 5 বছৰৰ কাৰণে এখন কমিটি যিকেইজন তাৰমানে হেৰি হ'লে চিলেকশ্যন হ'ল তেওঁলোকৰ নাম ঘোষণা কৰিছে। আৰু বাকী হৈ যোৱা বছৰটো যিমানবিলাক হিচাপ নিকাচ আছে বেলেঞ্চ শ্বীটকে ধৰি বাজেট চাজেট ধৰি পেলাই গোটেইবিলাক হিচাপ আমি আজি সভাত দাঙি ধৰিছোঁ। সভাত যথেষ্ট মানুহ হৈছিল আৰু তেখেতসকলে গোটেইখিনি কথা বুজি পাইছে ভালদৰে। আৰু আমাৰ অফিচৰ ফালৰ পৰা বিভিন্ন 3 বিষয়ববীয়া আহিছিল, তেখেতসকলৰ যিখিনি নিয়মৰ কথা গোটেইখিনি কথা কৈছে। গতিকে সভাখন মানে ভালে ভালে যোৱা বুলি মই ভাবিছোঁ, যিহেতু ইয়াত কোনো মানে গণ্ডগোলৰ সৃষ্টি হোৱা নাই, বিভিন্ন ধৰণৰ তৰ্ক বিবাদৰ সৃষ্টি হোৱা নাই। গতিকে সভাখন খুব ভালদৰে গৈছে বুলি মই আশা কৰিছোঁ। অংশীদাৰ আগন্তুক বছৰৰ কাৰণে অৱশ্যে হেৰি থাকে, আপোনাৰ নতুন নতুন নিয়ম কিছুমান চৰকাৰে দিছে তাৰমানে তেওঁলোকৰ যিটো ডেভেলপমেণ্টৰ কাৰণে ছ'চাইটিখনৰ যিবিলাক কাম আছে সেইবিলাকৰ কিছুমান আঁচনি আহিব আৰু সেই আঁচনিবিলাকত তেখেতসকলে সহায় কৰিব লাগিব। এতিয়া সেইটো এটা আঁচনি থাকিব।